জিএনআরসির ফুল ফর্মটো কি আর ইয়ার প্রতিস্থাপক জন কোন? মনে জানো বল প্রশ্ন নম্বর কাট। নাচনী তাৰ মানে হেনেকে ভাল নাচনী মই দেখাই না। আজিকালি কি হৈছে, এসাম নাচনী কি হৈছে, যধে মনে এটা কোরিওগ্রাফ নাচিব মানে অকমান ভঙ্গিমাবোৰ দিব আৰু মানে ভাল নালাগে যোনবিলাক। আৰু আপোনাৰ হাতবোৰ আজিকালি ধৰক এইখিনি মান হ'লে ধুনীয়া দেখি, ওপৰলৈ কৰিলে অলপমান দেখিবলৈ বেয়া লাগে। ছোৱালী মানুহ যেতিয়া কাপোৰ সাজ পিন্ধা পিছত ওপৰ কৰি নাচে আৰু খুব বেছি জোখতকৈ বেছি ঘূৰে। তাৰ উপৰিও আপোনাৰ সাজপাৰযোৰটো গুৰুত্ব নাই, য'তে ত'তে পিংকবোৰ মাৰে, দেখিবলৈ ওলাই থকাকৈ বেয়া দেখি মানে, আৰু অতিমাত্ৰা মানে মেকআপ কৰে যাৰ কাৰণে বেয়া দেখি। শুক্র আর শনিবারে নিশা 7:30 বজাত আর দেওবারে নিশা 8 বজাত।